নমস্কাৰ বন্ধু বান্ধৱসকল, আহিবলগীয়া যি এক্সাম আছে 21 তাৰিখ আৰু 28 তাৰিখে গ্ৰেড 4 গ্ৰেড 3 এক্সাম আসাম ডাইৰী ৰিক্ৰুটমেণ্টৰ, তাতে আপোনালোকৰ ডক্টৰ হিমন্ত বিশ্বশৰ্মা ডাঙৰীয়াৰ এটা ভিডিঅ' কনফাৰেন্স আমি অকণমান আগতে গম পালোঁ। আৰু তাত যিখিনি কথা আলোচনা কৰিছে বহুত ষ্ট্ৰিক্টলি লৈছে, এবাৰ আপোনালোকে কোনো ধৰণৰ খেলি মেলি কৰিব নোৱাৰিব, ঠিক আছে। কোনোবাই যদি কৰিম বুলি ভাবিছে, যদি মোবাইল ইউজ কৰিম বুলি ভাবিছে, বহুত ষ্ট্ৰিক্ট ডিচিশ্যন লোৱা হৈছে, কি কি লোৱা হৈছে, কি কি পইণ্ট কথা পাতিলে মই গোটেইখিনি ইয়াতে লিখি দি দিছোঁ। প্ৰথম কথা হৈ গ'ল, কাৰোবাৰ যদি কেনেবাকৈ OMR ফিল আপ কৰোঁতে যদি ভুল হয়, তেতিয়াহ'লে তেখেতসকলক ভুল কৰি নিদিব, প্ৰায় আপোনালোকে শুদ্ধ কৰিবলৈ চাব। যদি বাইচান্স ভুল হৈ যায়, তেতিয়াহ'লে আপোনালোকক এক্সট্ৰা OMR দিয়া হ'ব, য'ত নেকি আপোনালোকে কেঞ্চেল বুলি লিখি দিব লাগিব আৰু সেই OMR খনত, ঠিক আছে। 2 নম্বৰ অপশ্যন, টয়লেট চয়লেট যাব নোৱাৰিব, মাজত একদম ষ্টাৰ্টিং সোমালে একদম লাষ্টত ওলোৱাৰ পিছত আপোনালোকে ওলাই যোৱাৰ পিছত য'ত যি কৰে কৰি থাকিব, টয়লেট কৰে কি কৰে, ঠিক আছে। 3 ঘণ্টাৰ কাৰণে নেট বন্ধ কৰি দিয়া হ'ব, ৰিলায়েন্স, এয়াৰটেল, BSNL সকলোকে সিহঁতি নটিচ পঠিয়াব বুলি কৈছে। আৰু আপোনালোকে গম পায় এইটো কোনো ধৰণৰ আপোনালোকে ইজিলি নল'ব এই কথাটো, ঠিক আছে, যে নেট বন্ধ কৰিব নোৱাৰে বুলি। কাৰণ আগতো এবাৰ আপোনালোকে মনত আছে, য'ত নেকি আমি এসপ্তাহলৈকে মানে 5 দিন 6 দিনলৈকে নেট বন্ধ হোৱা দেখি পাইছোঁ, য'ত নেকি আপোনালোকে গম পাইছে কোন চনত এই ঘটনাটো হৈছে। তো গতিকে এইটো একেবাৰে সহজভাৱে নল'ব যে নেট বন্ধ কৰিব নোৱাৰে বুলি। নেট বন্ধ কৰিব পাৰে, গোটেই মানে পুৰাই হ'ল এৰিয়াটোৱে বন্ধ কৰি দিব আপোনালোকৰ 3 ঘণ্টাৰ কাৰণে, ঠিক আছে। নেক্সট হৈ গ'ল, আপোনালোকৰ কুৱেশ্যন পেপাৰ আনিব নিদিয়ে, ঠিক আছে। কুৱেশ্যন পেপাৰ আৰু আনচাৰ বুকলেট দুটা আপোনালোকে তাত জমা দিব লাগিব। তাৰপিছত হৈ গ'ল আপোনালোকৰ 5 নম্বৰ পইণ্টত দিছে যে এখন ID কাৰ্ড আৰু পেন পেঞ্চিলহে নিব পাৰিব, তাৰ বাহিৰে বাকী একো এলাউড নাই। কিবা এলাউড যদি কিবা যদি ধৰা পৰা আপোনালোকে, তেতিয়াহ'লে আপোনালোকক ডাইৰেক্ট এক্সামৰ পৰা উলিয়াই দিয়া হ'ব। এইটো পৰা ষ্ট্ৰিক্টলি ডিচিশ্যন লোৱা হৈছে, আপোনালোকে মাত্ৰ ID কাৰ্ড আৰু পেন পেঞ্চিল, তাৰ বাহিৰে মোবাইল চোবাইল, কেলকুলেটাৰ, ঘড়ী চৰি একো নিব নোৱাৰে, ঠিক আছে, একোৱেই নিব নোৱাৰে। তাৰপিছত হৈ গ'ল আপোনালোকৰ ৰিটেন ইণ্টাৰভিউ আৰু জইনিঙত যিখন ফটোগ্ৰাফ আছে ছিগনেচাৰ আপোনালোকে দিছে, এতিয়া এডমিট কাৰ্ডখনত আপোনালোকৰ ফটো আৰু ছিগনেচাৰ আহিছে, সেইকেইখনে আপোনালোকৰ ইণ্টাৰভিউ সময়তো সেইকেইখনে লাগিব আৰু জইনিঙৰ সময়তো সেইকেইখনে দৰকাৰ হ'ব, ঠিক আছে। তাত অকণমানো ইফাল সিফাল কৰিব নোৱাৰিব। ডক্টৰ হিমন্ত বিশ্বশৰ্মা ডাঙৰীয়াই এইটো ধুনীয়াকৈ এই কথাটো বুজাই দিছে, যাতে তাত কোনো ধৰণৰ খেলি মেলি হ'ব নালাগে, নহ'লে এনেকুৱা যদি খেলি মেলি কৰা হয়তো বেলেগে কোনোবা এক্সাম আহি দি থৈ যাব পাৰে। গতিকে এইটো বস্তু যাতে পূৰা ষ্ট্ৰিক্টলি সিহঁতি লৈছে, ঠিক আছে, এইটো কথা সদায় মনত ৰাখিব। নেক্সট হৈ গ'ল আপোনালোকৰ ইনভিজিলেটৰ যিখিনি থাকিব সিহঁতৰ এক্সাম ৰুম, সিহঁতি নাজানিব, ৰাতিপুৱা গৈহে গম পাব যে সিহঁতি কোনটো ৰুমত পাব, হয়তো নহ'লে হয়তো ষ্টুডেণ্টৰ লগত পেক কৰিব পাৰে, সিহঁতি পেক হৈ কেনে হয়তো আনচাৰ দি দিব পাৰে। সেই গতিকে সিহঁতক ইনভিজিলেটৰবিলাকক কি কৰিছে, মানে সিহঁতক জানিব নিদিব যে কোনটো এক্সামত সিহঁতি মানে মানে ছুপাৰভাইজিং কৰিব পাৰিব, ঠিক আছে, সেই কথাটো সিহঁতি নাজানিব, গৈহে গম পাব। তাৰপিছত দিছে কোনো ইনভিজিলেটৰ মোবাইল নিব নোৱাৰিব। আৰু এটা লাষ্টত পইণ্ট দিছে যে যিখিনি ইনভিলেজ ছুপাৰভাইজিঙৰ কাৰণে থাকিব, ছুপাৰভাইজিং OMRৰ কাৰণে এটা এক্সট্ৰা ছুপাৰভাইজাৰ ৰাখিব, য'ত নেকি সিহঁতক এক্সট্ৰাকৈ পে'মেণ্টো দিয়া হ'ব। আৰু লিখি কৈছে আৰু সেইটো এক্সট্ৰা পে'মেণ্ট চেমেণ্ট পঠিয়াই দিয়া হৈছে বুলি কৈছে, আৰু য'ত নেকি ছুপাৰভাইজাৰবিলাকে OMR কেনেবাকৈ ফিল আপ কৰি যোৱা নাই নেকি, কোনোবাই যিবিলাকে OMR ফিল আপ কৰি নাযায়, কিছুমান একদম খালী খালী ৰাখি যায় আৰু তাত হয়তো বেলেগে যাতে ফিল কৰি দিব নোৱাৰে আহি কাৰণে, তাৰ কাৰণে ছুপাৰভাইজ কৰিব, সেইটো এক্সট্ৰাকৈ মানে একদম ভালকৈ মেনেজিং এটা ৰুম ৰাখিব, য'ত নেকি ছুপাৰভাইজাৰ লগতে ADC CDCও তাত থাকিব পাৰে, সেই ৰুমটোৰ মানে সুৰক্ষণৰ কাৰণে, মানে গোটেই বস্তুখিনি চাই থাকিবৰ কাৰণে, ঠিক আছে। এইখিনি সিহঁতি সিদ্ধান্ত লৈছে, বহুত ডাঙৰ ডাঙৰ সিদ্ধান্ত। আৰু এই এক্সামটো সম্পূৰ্ণ 30,000 যি চাকৰি হ'ব, 14,000 কিমান আপোনালোকৰ গ্ৰেড 4ত আছে আৰু বাকী আছে আপোনালোকৰ আকৌ গ্ৰেড 3টো আছে, তো যিমানখিনি 30,000 অলমষ্ট ওচৰ আছে, 30,000 ওচৰ আছে যিখিনি ৰিক্ৰুটমেণ্ট হ'ব, কমপ্লিটলি নিকাভাৱে কৰিব বুলি কৈছে আৰু ডক্টৰ হিমন্ত বিশ্বশৰ্মা ডাঙৰীয়াৰ। গতিকে ইয়াত কোনো ধৰণৰ যাতে খেলি মেলি হ'ব নোৱাৰে, ক'ৰবাত যদি সৰু গাঁৱৰ ক'ৰবাত ভিতৰৰ এখন স্কুলতো যদি কিবা এটা খেলি মেলি হ'বলৈ হয়, তেতিয়াহ'লে এটা বহুত ডাঙৰ বদনাম হ'ব বুলি কৈছে। সেইকাৰণে আমি সেইকাৰণে সিহঁতি সম্পূৰ্ণৰূপে ভালদৰে এক্সামটো নিকাকৈ পাতিব বুলি কৈছে। গতিকে খুব ভাল লাগিছে শুনি, আৰু এক্সাম সকলোৱে দি ভাল পাব, ঠিক আছে। বাকী আপোনালোকে নিজৰ নিজৰ প্ৰিপেৰেশ্যন কৰি থাকক। আজিলৈ ইমানেই, ধন্যবাদ, অল দ্য বেষ্ট।